নমস্কাৰ। দাম্পত্য জীৱনত স্বামী স্ত্ৰীয়ে কি হাৰত দেহমিলন ঘটোৱা উচিত সেই বিষয়ে বহুতো পণ্ডিতে, বহুতো যৌনতত্ত্ববিদে, বহুতো মনোতত্ত্ববিদে আৰু বহুতো মহাপুৰুষে বহু ধৰণে মত শোষণ কৰিছে। তেতিয়াহ'লে আহক আমি জানি লওঁ স্বামী স্ত্ৰীয়ে কি হাৰত দেহমিলন ঘটোৱা উচিত। যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো এই কথাখিনি জানিবলৈ সুবিধাটো দিব। আমাৰ এই ভিডিঅ'টো একমাত্ৰ বিবাহিত মহিলা আৰু পুৰুষৰ কাৰণে হয়। বাকী লোকে চোৱাৰ কাৰণে কেতিয়াবা কিবা সমস্যা হোৱা দেখিবলৈ পোৱা গৈছে আৰু বহুতকেইজন বন্ধু বান্ধৱীয়ে মোক বেয়াকৈ কমেণ্ট কৰাৰ কাৰণে মই সেইদিনাখন এটা পোষ্ট লিখিছিলোঁ। আৰু আপোনালোকৰ সেই সহায় সহযোগিতাৰ কাৰণে মই আকৌ ভিডিঅ' দিবলৈ আপোনালোকৰ ওচৰত আহিছোঁ। তেতিয়াহ'লে আহক আমি বেছি দেৰি নকৰি জানি লওঁ। অতীজৰ বহুতো ধৰ্মগুৰু, আইন প্ৰণেতা, মুখিয়াল ব্যক্তি, দাৰ্শনিক আৰু পণ্ডিতে যৌন মিলনৰ কিছুমান নিয়ম কানুন প্ৰচলন কৰা উদাহৰণ পোৱা যায়। খুচুৱে মাহত ছবাৰ মিলনৰ নিৰ্দেশ দিছে। বহুতো হিন্দু শাস্ত্ৰৰ মতে মাহত মাত্ৰ তিনিবাৰ যৌন মিলনৰ সমৰ্থন কৰিছে। মহাপুৰুষ মহম্মদে সপ্তাহত মাথো এবাৰ দেহমিলন ঘটোৱা উচিত বুলি বিবেচনা কৰিছে। ত্ৰালমুদে প্ৰতিদিনে বা সপ্তাহত এবাৰ দেহমিলন যুক্তিসংগ বুলি বিবেচনা কৰিছে। চলুন আৰু আন আন বহুতো গ্ৰীক চিকিৎসকে মাহেকত মাত্ৰ তিনিবাৰ দেহমিলন ঘটোৱা সৰ্বসুন্দৰ বুলি মত শোষণ কৰিছে। জুৰাইষ্টাৰে প্ৰতি ন দিনৰ মূৰে মূৰে আৰু মাৰ্টিন লুথাৰে সপ্তাহত দুবাৰ দেহমিলন ঘটোৱাটো উচিত বুলি বিবেচনা কৰিছে। ফাৰৱিংগাৰে বছৰত 50-100 বাৰ দেহমিলন ঘটোৱাব লাগে বুলি মত শোষণ কৰিছে। ফুৰেল আৰু মণ্টেগালাই সপ্তাহত 2-3 বাৰ দেহমিলন ঘটোৱাটো উচিত বুলি বিবেচনা কৰিছে। আজিৰ ভিডিঅ'টোত পণ্ডিতসকল, যৌনতত্ত্ববিদসকল, মনোতত্ত্ববিদসকল আৰু মহাপুৰুষসকলে কি হাৰত স্বামী স্ত্ৰীয়ে দেহমিলন ঘটাব লাগে তাৰ বৰ্ণনা কৰিলে। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো এই কথাখিনি জানিবলৈ সুবিধাটো দিব। তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।